বৰ্তমান ৰজাৰসকল যিমান মানে বদমাইচি লগাই দিছে না ফেচবুক মেনেজাৰক মই এটা কথা কৈ আছোঁ ফেচবুক মেনেজাৰক মই এটা কথা কৈ আছোঁ যে আপোনালোকে যে ফেচবুক এপটো লঞ্চ কৰিছে না এইটো ফেচবুক মানে আইডিঅ'টো খোলাৰ কাৰণত মানে ফেচবুকটো অ'পেন কৰাৰ কাৰণত কিছুমান প্ৰুফ লাগিছিল মানে আইডি প্ৰুফ লাগিছিল যে আই ডি প্ৰুফ যিসকলৰ আছে তেওঁলোকেহে অন কৰিব পাৰিব কাৰণ ৰজাৰসকল যিমান মানে বদমাইচি লগাই দিছে না মানে তেওঁলোকৰ গালি আৰু কি ক'ব গাইজ ফেমিলি লৈ ভিডিঅ' দেখা নাযায় এইটো এটা কথা আৰু বৰ্তমান সময়ত দেখা পাইছোঁ যে সৰু ল'ৰা ছোৱালীৰ হাতত কিন্তু মোবাইল থাকে তেওঁলোকে ফেচবুকটো অন কৰে সেইটো কথা মই কৈছোঁ যে তেওঁলোকৰ কাৰণত আমাৰ সমাজৰ কিছুমান সৰু ল'ৰা ছোৱালী বেয়া হৈ আছে বা ফেচবুক মেনেজৰ এটা কথা কৈছোঁ ফেচবুক আইডিটো যদি কোনো আইডি প্ৰুফ লাগিল হয় তেনেহ'লে সৰু ল'ৰা ছোৱালী বা ওঠৰ বছৰৰ তলত যিসকল আছে তেওঁলোকে ফেচবুকটো মানে তেওঁলোকে ইউজ কৰিব নাপালে হয় ঠিক আছে কাইছ মই এটা কথা কৈ আছোঁ যে ফেচবুক এপটো যে আপোনালোকে লঞ্চ কৰিছে যে ফেচবুক মেনেজ ইয়াত কিছুমান নীতি নিয়ম দিব লাগিছিল নীতি নিয়মটো হ'ল যে যিসকলৰ ওঠৰ বছৰৰ ওপৰত হৈছে তেওঁলোকে সেই ফেচবুকটো ইউজ কৰিব পাৰিব অৰ্থাৎ ব্যৱহাৰ কৰিব পাৰিব সেইটোহে কথা আৰু সৈতে আপোনালোকে কিছুমানক সুধিছে যে দাদা আপোনাৰ ইনষ্টাগ্ৰামৰ নামটো কি মোৰ ইনষ্টাগ্ৰামৰ নাম আপোনালোকক তলত মানে লিংকটো মই দিছোঁ ইনষ্টাগ্ৰামৰ নাম হ'ল শ্বাহজাহান অফিচিয়েল ওৱান মোৰ ইনষ্টাগ্ৰামটো ফ'ল' কৰিব যদি কিবা পাৰ্চনেলি মেছেজ কৰিব লাগে মোক আপোনালোকে মোক মেছেজটো জনাই দিব আৰু মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম